নমস্কাৰ, মোৰ ইউটিউব চেনেলে আপোনালোকক স্বাগতম জনাইছোঁ। মই ফ্লিপকাৰ্টৰ পৰা দুটামান বস্তু অৰ্ডাৰ কৰিছোঁ। সেইকেইটা বস্তু সাধাৰণতে ইউটিউবত চেনেল খুলিলে ভিডিঅ' কৰিব লাগে, প্ৰমোচন বস্তু সেইকেইটা মই আনিছোঁ আৰু আনিম। সাধাৰণতে এই দুটাও আনিছোঁ। এটা হ'ল এইটো লাইট, পোহৰ। মোৰ ভিডিঅ'ত অলপ পোহৰ কমি আছিল, সেইটো কাৰণে এইটো এটা লাইট ল'লোঁ। ফ্লিপকাৰ্টতে অৰ্ডাৰ কৰিছিলোঁ। খুলিলোঁ মই ফ্লিপকাৰ্টৰ পৰা, পেকেটটো পেলাই দিলোঁ। এতিয়া এইটো আহিছে। এইটো এটা লাইট জ্বলাই দেখুৱাম বাৰু আপোনালোকক। এইটো সেয়া মোবাইলটো ষ্টেণ্ড কৰি ৰাখিব পাৰি। তাৰপিছত আৰু এডাল, এইটো ফ্লিপকাৰ্টৰ পৰা আনিছোঁ। ইয়াৰ দাম 370 টকা। মানে মই নিজে কিনা নাই, মোৰ এওঁ দিছে। এইডাল ষ্টেণ্ড, এইডাল এইডাল ষ্টেণ্ড। ইয়াত এনেকৈ লাইটটো ফিটিং কৰিব লাগে। মই এক্সট্ৰাকৈ আনিলোঁ, লাইটটো এক্সট্ৰাকৈ আনিছোঁ। ষ্টেণ্ডডাল এইটো ফিট কৰিলোঁ। এতিয়া আপোনালোকক জ্বলাই দেখুৱাম আৰু পোহৰৰ এতিয়া ভাবিছোঁ পোহৰটো চাগে খুব ভাল হ'ব মোৰ ভিডিঅ'বিলাকত। এনেকৈ আপোনালোকে মোক সঁহাৰি জনাই থাকিব আগলৈ, আৰু ভাল লাগিলে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিব। আগৰ বোলে মই যি ভিডিঅ' দিম আপোনালোকে চাব পাৰিব, সঁহাৰি জনাব, আগলৈ চাই থাকিব। কিবা ভুল হ'লে এয়া মোৰ কেমেৰা লাইট ফিটিং। এতিয়াৰ পৰা আপোনালোকে এইটোত পাহাৰত মোৰ ভিডিঅ'বিলাক দেখিব। ভিডিঅ' সেনেকৈ কৰি দিওঁ, বেলেগ বেলেগ কৰি কালাৰ চেঞ্জ কৰিবও পাৰি। এয়া শিৱম, এইটো চোৱা। কি এইটো? কি এইটো? কি দিক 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 দিয়া। খুচি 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 কৰি দিয়া। বাজোৱা বাজোৱা বাজোৱা। নাই, এনেকৈ নহ'ব। সেই মই মাৰ ঘৰত গৈছিলোঁ। এয়া শৰাইঘাট দলং। মন গ'ল আৰু দলংখন ভিডিঅ' কৰিবলৈ, আপোনালোকে দেখুৱালোঁ।